আজি আবেলি মোটামুটি আপোনাৰ ধৰকচোন 3:30 মান বজাত আবেলি যিটো ধুমুহাৰ বতাহ আহিছিল সেই বতাহত মোৰ ভায়ে খুৰাল ল'ৰা তেওঁ পথাৰত গৰু আনিবলৈ গৈছিল যোৱাৰ পিছত এই বজ্ৰপাত পৰি তাতে তেওঁ অচেতন অৱস্থাত পোৱা গৈছিল আমি পাইছিলোঁ পিছত তেওঁক নগৰীয়া মহামাৰী স্বাস্থ্যকেন্দ্ৰলৈ লোৱা হৈছিল যদিও তাতে মৃত হিচাপে ডাক্তৰে ঘোষণা কৰিছে এতিয়া আমি ঘৰলৈ মৃত যুৱকজনৰ নাম কি সাইদুল ইছলাম দেউতাৰ নাম আজহাৰ আলী 1 নম্বৰ বাগমৰা ছাৰ থানা জিলা থানা আলমতী ছাৰ এতিয়া আপুনি কি ক'ব বিভাগীয় কৰ্তৃপক্ষক এতিয়া বিভাগীয় কৰ্তৃপক্ষক এইখিনি কথা ক'ম যাতে উক্ত পৰিয়ালটোৰ প্ৰতি চৰকাৰী নিয়ম অনুযায়ী যদি কিবা সাহায্যৰ ব্যৱস্থা থাকে তেতিয়া সেইখিনি কৰিলে পৰিয়ালটো উপকৃত হ'ব ঘটনাটো হ'ল সিহঁতে গৰুৱান বাগিছিল যাই কেনা পথাৰত গৈছে তাৰ পিছত বজ্ৰপাত পৰি তাৰ মৃত্যু হৈছিল কোনখিনি ঠাইত সেইখিনি হ'ল কালুবাৰী পৰে আগৰচৰত কালুবাৰী আগৰচৰত এইখিনি মানুহজনৰ নাম কি মানুহজনৰ নাম হ'ল সাইদুল ইছলাম আনুমানিক বয়স কিমান হ'ব বয়স 25 হৈছে তেওঁৰ লগত আৰু কোনোবাই আছিল নেকি নাই কোনোবাই নাই অকলে আছে অকল তেওঁৰে ক্ষতি হৈছে নেকি অকলৰ মানে ক্ষতি হোৱা নাই অকলৰ ক্ষতি হৈছে বেলেগৰ ক্ষতি হৈছে এটা গৰু মৰছে বেলেগৰ গৰু মৰছে এটা মৰছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ